সিএম ভিজিলেন্সৰ গুৱাহাটীৰ লগতে গোৱালপাৰাতো আছে বিশাল সম্পত্তি বৰ্তমান সিলচৰত ডিএফঅ হিচাপে কৰ্মৰত আখতাৰ হুছেইন সদনত অচলাৱস্থাৰ সৃষ্টি কৰি নিলম্বিত লোকসভাৰ 33 জন বিৰোধী সাংসদ শীতকালীন অধিবেশনৰ পৰা গৌৰৱ গগৈ আব্দুল খালেক অধীৰঞ্জন চৌধুৰীকে ধৰি পুনৰ 33 জন সাংসদক নিলম্বন অজিত কুমাৰ ভূঞা সহ ৰাজ্যসভাদুকে 5 জন সাংসদক নিলম্বন নিলম্বিত এডিসি সুকন্যা বৰাক সিএম ভিজিলেন্সৰ নিৰন্তৰ জেৰা আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত জেৰা এডিসি সুকন্যাক 8 বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল লোভিয়া সুকন্যাই বৃহস্পতিবাৰে তদাৰকী দলে মাৰাথন জেৰা চলাইছিল সুকন্যা সিআইডি কাৰ্যালয়ত এপিএছ ৰুমিৰ তিমুংপিক মাৰাথন জেৰা এছআই বৃহৎ ধনৰ বিনিময়ত ৰাজপত্ৰিত বিষয়াৰ পদ ক্ৰয় কৰিছিল ৰুমিৰে একাংশ ৰাজপত্ৰিত বিষয়াক ৰক্ষণাবেক্ষণৰ চেষ্টা এটা চক্ৰৰ নন্দবাবুক মূল অভিযুক্ত হাজি আদালতত তথ্য দাখিল এছআইটি শিৱসাগৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত জড়িত 4 অভিযুক্তক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ 9 ডিচেম্বৰত জয়সাগৰ চিআৰপিএফৰ কেম্পৰ সমীপত হৈছিল গ্ৰেনেড বিস্ফোৰণ বিস্ফোৰণৰ পিছতে দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে কাৰ্বি আংলঙত পথ দুৰ্ঘটনাত মহিলাসহ 4 জন লোকৰ প্ৰাণহানি 39 নং ৰাষ্ট্ৰ ঘাইপথত থৰ আৰু জিপ্চি বাহনৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত আন 4 জন হঠাৎ ডিব্ৰুগড়ৰ সকলো কাৰ্যসূচী বাতিল কৰি দিল্লীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ মুখ্যমন্ত্ৰীৰ সাক্ষাৎ কৰিলে শিক্ষামন্ত্ৰী আৰু ডনাৰ মন্ত্ৰীকো বিধায়ক কমলাক্ষ দেৱৰুকাষ্ট্ৰৰ সন্মুখতে সমৰ্থকৰ প্ৰচণ্ড মাৰপিট পথৰ কাম উদ্বোধন কৰিবলৈ আহি অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন কংগ্ৰেছ বিধায়কগৰাকী পুৰণি কামৰ টকা অনুপাত বিধায়কক জবাবদিহি কৰিলে এজন লোকে 24ৰ নিৰ্বাচন খেলিবলৈ গৈ আৰ্থিক সংকটত দেশৰ আটাইতকৈ পুৰণি দল কংগ্ৰেছ নিৰ্বাচনী পুঁজি জোৰা মাৰিবলৈ কংগ্ৰেছৰ দেশৰ বাবে দান অভিযান বিভিন্ন স্থানত কংগ্ৰেছে আৰম্ভ কৰিছে ক্ৰাউড ফাণ্ডিঙৰ কাৰ্যসূচী আমেরিকার রাষ্ট্রপতি জো বাইডেনের কনভয় দুর্ঘটনাগ্রস্ত মুখ্য কার্যালয়ের পর উলাই অহার পিছতে কনভয় খুন্দা বাহনের দুর্ঘটনা সংঘটিত করা বাহনের গড়ি আটক আরক্ষী